জয়েন বন্ধু বান্ধৱী সকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো আপোনালোকৰ মাজত বহুতে কমেণ্ট কৰি আছিলে যে অসম পুলিচত লং জাম্পাৰৰ চিনাপ কেনেকৈ মাৰিবলৈ দিয়া হয়। তো আপোনালোকক এইটো ভিডিঅ'ৰ মাধ্যমত গোটেইখিনি দেখুৱাই দিছোঁ, এইটো চক লং জাম্প কেনেকৈ মাৰিবলৈ দিয়া হয়। আপোনালোকে ভিডিঅ'টো সেইগতিকে চাই থাকিলে গোটেইখিনি বুজি পাব। এতিয়া যিখিনি ল'ৰাই লং জাম্প পাছ কৰিছে তেওঁলোককহে চিনাপ মাৰিবলৈ দিয়া হ'ব। যদি লং জাম্পত আপোনালোকে কিবা কাৰণত তিনিবাৰে মানে ফাউল কৰে তেতিয়াহ'লে আপোনালোকক তাতে ৰিজেক্ট কৰি দিয়া হ'ব লং জাম্পতে। যিখিনি ল'ৰাই লং জাম্প পাছ কৰিছে তেওঁলোককহে চিনাপ মাৰিবলৈ দিয়া হৈছে। চাই থাকক চিনাপত কি ধুনীয়াকৈ এক্সিলেণ্ট মাৰি থাকিব। বহুতকেইটা ল'ৰাই, বেছিভাগ ল'ৰাই চিনাপত এক্সিলেণ্টে মাৰে। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে গোটেইখিনি বুজি পালে লং জাম্পৰ চিনাপ অসম পুলিচত কেনেকৈ মাৰিবলৈ দিয়া হয়। তো যিসকলৰ বৰ্তমানলৈকে ইণ্টাৰভিউ যোৱা নাই, আপোনালোকৰ যদি কিবা আৰু প্ৰশ্ন জানিবলগীয়া থাকে আপোনালোকে কমেণ্ট বক্সত জনাই দিব। যিমানখিনি মোৰ ফালৰ পৰা সম্ভৱ হয় মই আপোনালোকক কমেণ্টৰ ওপৰত ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিম। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে। যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগন্তুক নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে জয় হিন্দ।